ইণ্ডিয়া আৰু অকল ইম্পৰ্টাৰ হৈ থকা নাই এতিয়া ইণ্ডিয়া এখন এক্সপৰ্টাৰো বনিব গৈছে হয় ঠিকই শুনিছে আপোনালোকে ভাৰতে প্ৰথমবাৰৰ বাবে ৰাছিয়াক অইল এক্সপৰ্ট কৰিছে হেতু বহুত ইম্পৰ্টেন্ট গতিকে আহক আজিৰ ভিডিওটো আৰম্ভ কৰো তাৰে আগতে মই মানস গাৰ্গে আপোনালোকক স্বাগতম জনাইছো বিশ্ববিক্ষণৰ আন এটি এপিসোডলৈ ৰাছিয়াই ভাৰতৰ পৰা তেল কিনিলে আৰু অবভিয়াস কথা এই নিউজটো যেতিয়া গ্লোবাল মিডিয়াই পাবলিশ কৰি দিব তেতিয়া সবে শকতে হ'ব বিকজ ৰাছিয়া এখন জায়ান্ট হয় ৰাছিয়া উচৰত তেল বা বেসিক্যালি এনার্জি ৰিসোর্সেসৰ ক্ষেত্ৰত কোনো ধৰণৰ ৰাছিয়াৰ ওচৰত একো কমি নাই হেতু আমি সকলোৱে জানো সেলফ সাফিসিয়েন্ট কান্ট্রি হয় ইন্ডিয়াই তো তেল কিনিব লাগে মোটামুটি আমি 85 to 90% লৈকে অইল আমি পারচেজ কৰিব লাগে কারেক্ট কিন্তু ৰাছিয়া নালাগে Russia is a self-sufficient plus Russia export কৰি আছে আমি one of the largest buyer হয় Russian oil আমি সকলোৱে জানো হেতু কাৰণে হেডলাইন্স বিলাকত তেনেকুৱা কৰিছে crude exporter Russia is importing petrol from India এটা ইয়াতে মাইন্ড কৰিব যে petrol from India why this big ship crude exporter Russia already নামৰ আগতে কৈ দিছে যে এখনটো crude exporter হয় হেহেতি ইম্পোর্ট কৰিব লগিয়া হৈছে তাকো ইন্ডিয়াৰ পৰা কিহৰ কাৰণে তো আমি গম পাম এতিয়া Russia is one of the world's biggest oil exporter is importing petrol from India for the first time in history প্ৰথমবাৰৰ বাবে ৰাছিয়া কি কৰিছে ইম্পোর্ট কৰিছে ইন্ডিয়াৰ পৰা India which is imported nearly 90% of crude requirement মই অলৰেডি ক'লো যে ইন্ডিয়া এনেকুৱা এখন দেশ হয় য'ত আমি অইল আমাৰ নিজৰ নাই আমাৰ 90% of oil আমি ইম্পোর্ট কৰিব লগিয়া হয় 10% আমাৰ আছে য'ত অসমত আছে গুজৰাটত আছে বা তেনেকুৱা আৰু এখিনি আমাৰ মাত্ৰ 10% হে কভাৰ কৰে 90% আমি কি কৰো আমি ইম্পোর্ট কৰিব লাগা হয় গতিকে আমাৰ অইল বিলস বহুত ডাঙৰ তেলৰ বিলখন 90% much of it from Russia আৰু ইয়াৰে majority of oil crude oils আমি কৰপ্ৰানো ৰাছিয়া প্ৰানো এতিয়া কি হৈছে আমি সাপ্লাই কৰিছো মস্কো this situation is result of Ukraine drone strike crippling Russia's refining capacity so basically হৈছে কি ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজত 2022 ৰ পৰা যুদ্ধ চলি আছে এখন কনফ্লিক্ট চলি আছে আপোনালোকে সকলোৱে জানে এই কনফ্লিক্টখনত ইউক্ৰেইনে এটা কাম কৰিলে ইউক্ৰেইনৰ ওচৰত আছিল ড্ৰোনছ সেই ড্ৰোনছ খিনি from time to time obvious কথা এদিনত নহয় time to time drones দি পেলে কি কলে রাশিয়ান রিফাইনারিজ খিনিক অ্যাটাক কৰা স্টার্ট কৰি দিলে ড্ৰোনছ দি ৰাছিয়াৰ যোনবোৰ ৰিফাইনাৰিজ আছিল সেই ৰিফাইনাৰিজ বিলাক অ্যাটাক কৰিলে এটা ৰাছিয়ান ৰিফাইনাৰি যদি অ্যাটাক কৰি দিলে ৰাছিয়া এতিয়া বনাব ক'ত ক্ৰুড অইল মোৰ ওচৰত আছে ঠিক আছে এতিয়া আমাৰ ঘৰত কি আলু পিয়াজ সব আছে কিন্তু আমাৰ গ্যাস নাই এটা আলু পিয়াজ খিনি থাকিলে হ'ব নেকি যদি গ্যাসটোৱে নাই খানা কেনেকৈ বনিব তো ৰাছিয়াৰ ওচৰত সেই একেটা প্ৰবলেমে হৈছে ৰাছিয়াৰ ওচৰত এতিয়া অইলটো আছে ক্ৰুড অইল আছে মাটি তলৰ পৰা যোনটো কচ্চা তেল ৰ ক্ৰুড ফৰ্মত আছে এটা হেতু ৰিফাইন কৰিব লাগিব ন পেট্ৰল ডিজেল এইবিলাক বনাবৰ কাৰণে এটা সেই ৰিফাইনাৰি গেটাই নষ্ট কৰি পেলালে ইউক্ৰেইনে ড্ৰোন মাৰি তো এতিয়া ৰাছিয়াই এটা কাইন্ড অফ এটা মজবুৰি ৰাছিয়াৰ কাৰণে কাইন্ড অফ এটা উপায় নাই তো ৰাছিয়াই কি কৰিছে এতিয়া যোনখিনি ফ্ৰেন্ডলি কান্ট্ৰিজ আছে বৰ্তমান তিনিখন দেশৰ পৰা ইম্পোর্ট কৰিছে এখন বেলাৰুছ এখন ইন্ডিয়া আৰু এখন ৰাছিয়াৰ নেইবাৰিং কান্ট্ৰি হয় সো এই তিনিখন কান্ট্ৰিজৰ পৰা ৰাছিয়াই কি কৰিছে ক্ৰুড অইল ইম্পোর্ট কৰা স্টার্ট কৰিছে পেট্ৰল ইম্পোর্ট কৰা স্টার্ট কৰিছে বিকজ আমাৰ ইয়াতে ডাঙৰ ৰিফাইনাৰিজ আছে আৰু আপোনালোকে হয়তো জানি আচৰিত হ'ব যোনটো আমাৰ ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ হয় যোনটো ৰিফাইনাৰি হেতু ওয়ান অফ দি ওয়াৰ্ল্ডত এটা বহুত ডাঙৰ ৰিফাইনাৰি আৰু ইয়াৰ যোনটো কেপাসিটিটো বহুত ডাঙৰ হয় বহুত বেয়া তেল ৰিলায়েন্সে ৰিফাইন কৰিব পাৰে যোনটো বহুত দেখে নোৱাৰে বহুত দেশৰ ওচৰত ৰিফাইনাৰি যোনবিলাক আছে সেই ৰিফাইনাৰিজ বিলাকে যোনটো আটাইতকৈ ওয়াৰ্স্ট কন্ডিশন অফ তেল কাৰণ তেলৰো বিভিন্ন কোৱালিটি থাকে কিছুমান অলপ ভাল থাকে যেনেকৈ কয়লাৰ বিভিন্ন কোৱালিটি থাকে সো ভাল কোৱালিটি খিনি মোৰলে সব ৰিফাইনাৰি পাৰে কিন্তু যোনখিনি একদম ওয়ার্স্ট কোৱালিটিৰ ক্ৰুড অইল থাকে সেইখিনিও ৰিলায়েন্সৰ যোনটো জামনগৰ ৰিফাইনাৰি খেতুৱে কৰি পেলাব পাৰে আৰু এটো বহুত ডাঙৰ বস্তু হেকাৰণে ইন্ডিয়াও ইউএসও ইন্ডিয়াৰ এই ৰিলায়েন্সৰ লগত বহুত কোলাবোৰেশন আছে বাৰু এনিৱেজ তো
তো এতিয়া কথা হ'ল প্ৰবলেমটো হৈ গ'ল সেইটো সো ৰাছিয়াই কি কৰিছে ইম্পৰ্ট কৰা ষ্টাৰ্ট কৰিছে পেট্ৰল by sea from India to tackle shortage issued by Ukrainian attacks on Russian oil refineries and energy facilities mentioned in a report. So hekarne etu headline boni goise India export first gasoline beleg ekono petrol to ke gasoline buli koy cargo to Russia as refinery outrage amount. Etia kotha tu hol ami hokolue janu je India to exporter no hoy definitely India is an importer gotike প্ৰথমটো যোনখিনি এক্সাম দিবা তোমালোকে এটো বস্তু একদম মনত ৰাখিবাই বিকজ ইট ইজ এ ফাৰ্স্ট টাইম ইন হিষ্ট্ৰী তাকো ইণ্ডিয়া কাক এক্সপোৰ্ট কৰিছে ৰাছিয়াক এক্সপোৰ্ট কৰিছে গতিকে এক্সামত খুদাৰ চান্সটো বহুত বেছি থাকিব সেকেন্ড বস্তুটো হৈ গল ইণ্ডিয়াজ ৰাছিয়ান অইল ইম্পোৰ্ট হিটস ৰেকৰ্ড এটো আছিল এক্সপোৰ্ট এটো ইম্পোৰ্ট ঠিক আছে আমি জানো যে আমি তেলটো ৰাছিয়াৰ পৰা পাৰচেজ কৰো ক্ৰুড অইল আনো আমাৰ ইয়াত ৰিফাইনাৰী আছে আমি ৰিফাইন কৰো আৰু ৰিফাইন কৰি পেলাই আমি বেলেগ দেশক পঠিয়াই দিও কাৰেক্ট এতিয়া ফাৰ্স্ট শিপমেন্ট এটা আমি ৰাছিয়াকো পঠিয়াইছো কাৰেক্ট নাও এতিয়া এই নিউজটো ইমান কিয় ইম্পৰ্টেন্ট হয় এই নিউজটো ইম্পৰ্টেন্ট হয় বিকজ অফ দিস ওয়ান US Senate passes Russia sanctions bill that seeks 100% tariff on India and 4 others. এটো এই বিলখনলে আমি আহিম বাট হেতু কাৰণে ইম্পৰ্টেন্ট ডোনাল্ড ট্ৰাম্পে আপোনালোকে জানে যে ফ্ৰম দি ভেৰি বিগিনিং ট্ৰাম্পে যেতিয়া এবাৰ নিজৰ প্ৰেসিডেন্সি এজিউম কৰিছে চাৰ্জ লোৱাৰ পাছতে ইণ্ডিয়া আৰু চাইনাক বহুত টাৰ্গেট কৰিলে আৰু মোষ্ট স্পেসিফিক্যালি ইণ্ডিয়া আৰু ইণ্ডিয়াক বহুত বেছি হাইয়েষ্ট স্যাংশন ইণ্ডিয়াৰ ওপৰত ইম্পোজ কৰিছিলে দ্যাট ইজ 50% 25% to for আপোনাৰ 25% to ডাইৰেক্ট লগাইছিলে আমি ৰাছিয়াৰ পৰা তেল কিনি থাকাৰ কাৰণে অকল হেতুৱে ৰিজন আছিল 25% লগাইছিলে যাতে আমি ৰাছিয়াৰ পৰা তেল কিনা বন্ধ কৰো এটো এটা ইউএছ ফৰেন পলিসি বা ডোনাল্ড ট্ৰাম্পৰ কাৰণে ডাঙৰ চ্যালেঞ্জ আছিল বাট কিহৰ কাৰণে হেতু তেনেকে লগাইছে অনলি দে নোজ বিকজ চাইনাও কিনি থাকে আৰু চাইনাৰ পইণ্ট অফ ভিউ টু বেলেগ বাৰু European countries কিনিও ৰাছিয়াৰ পৰা কিনি আছে USA নিজে ইউৰেনিয়াম পাৰচেজ কৰি আছে বাট ষ্টিল ইণ্ডিয়াৰ পৰা 25% কে লগাইছিলে অন ইন দা নেম কি আমি ৰাছিয়ান ওয়াৰ মেচিনক ফান্ড কৰি আছো ৰাছিয়ান ওয়াৰ মেচিন মানে ৰাছিয়া ইউক্ৰেইনক এটেক কৰি আছে আৰু ইউক্ৰেইনক এটেক কৰিবলৈ ৰাছিয়া ক'ৰ পৰা পইচা পাইছে ইণ্ডিয়াৰ পৰা পইচা পাইছে কিন্তু জানি আচৰিত হ'ব যে এই পইচাখিনি ইনডাইৰেক্টলি তেওঁলোকে ফান্ড কৰি আছে ইণ্ডিয়াক আৰু ইণ্ডিয়াই হেতু মেয়াৰলি ৰাছিয়াৰ পৰা ক্ৰুড অইল পাৰচেজ কৰি আছে ওকে ফাইন নাও জুলাই ৰিপোৰ্ট এটা আগষ্ট মাহ চলি আছে লাষ্ট মান্থৰ যোনটো ৰিপোৰ্ট হয় এই টাইমটোতে এই বিলখনৰ কথা চলি আছিল ঠিক আছে এটো লিঞ্জি ও গ্ৰাহাম স্যাংশনিং ৰাছিয়ান ইৰানছ এক্ট অফ 2026 এই বিলখনৰ কথাটো চলি আছিল যত লিঞ্জি গ্ৰাহাম এটা ঢুকাল বাৰু তেওঁ কৈছিলে যে ইণ্ডিয়াক আৰু চাইনা মোষ্ট স্পেসিফিক্যালি তেওঁলোকৰ ওপৰত 500% লৈকে ট্যাৰিফ ইম্পোজ কৰিম বা লিঞ্জি গ্ৰাহাম ঢুকোৱাৰ পিছত 500 to 100% লৈকে লৈ আহিলে 100% লৈকে লৈ আনাৰ পিছতো ইণ্ডিয়াই ৰেকৰ্ড লেভেলত ইণ্ডিয়া কি কৰিছে ইম্পোৰ্ট কৰিছে ৰেকৰ্ড লেভেল তো এটো কাৰণে ইণ্ডিয়াজ ৰাছিয়ান ইম্পোৰ্ট হিটস ৰেকৰ্ড ৰিফাইন্ড ফুয়েল ফ্লোজ টু নেশন স্যাংশন মস্কো এই যে ইম্পোৰ্ট কৰিলে ক্ৰুড অইল ইমান ক্ৰুড অইল আনি আমি কৰিছো কি আমি কৰিছো ইউৰোপ আমেৰিকা এবিলাকক আমি কি কৰিছো এক্সপোৰ্ট কৰি আছো হেতু কাৰণে লিখিছে ৰিফাইন্ড ফুয়েল আমি ক্ৰুড অইল আনিছো ইণ্ডিয়াত ৰিফাইন কৰিছে আমাৰ ৰিফাইনাৰী ৰিফাইন কৰিছে আৰু হে তেলটো আমি এক্সপোৰ্ট কৰিছো কাক যোনবিলাক দেখে ৰাছিয়াৰ ওপৰত স্যাংশন লগাই থৈছে মানে ইউৰোপিয়ান কান্ট্ৰিজ USA এবিলাক কান্ট্ৰিজত ঠিক আছে এই ৰিপোৰ্টটো কোনে দিছে সেন্টাৰ ফৰ ৰিসাৰ্চ অন এনাৰ্জি এণ্ড ক্লিন এয়াৰ তেওঁলোকে এটো দিছে সো ডেসপাইট US sanctions threat বা tariff threat up to 100% loom as Trump administration pushes for Russia sanction bill that give American president power to impose tariff on biggest oil importers from Moscow. আৰু ইণ্ডিয়াই কৈছে কি তুম লোক যাও ভাৰ মে ঠিক আছে তহতি ট্যারিফ খেলিব মন তহতি ট্যারিফ খেলি থাক আমাৰ এবিলাক ক'বলগে একো না আমাৰ কোনো মতলব নাই আমি জতে কম পইচা তেল পাম আমি তাৰ পৰাই কিনিম আৰু কথাটো মিছাও নহয় সব ৰাস্তা বন্ধ কৰি থৈ দিছে আমি যদি এবাৰ ম্যাপখন চালো আমি হেতু বস্তু গম পাম সো দিস ইজ দ্য ম্যাপ যত ইণ্ডিয়া এটা অইল ৰিচ কান্ট্ৰি কোনখিনি প্ৰথমটো হৈ গল ইৰাকৰ পৰা আমি অইল কিনো যাৰ পৰা কি কৰা আছে ক্লোজ কৰি থোৱা আছে নেক্সট সাউদি আৰবৰ পৰা এগেইন
ক্লোজ কাৰণ অপশ্যনেই নাই ন ইৰাক সাউদি আৰব ঠিক আছে কুৱেইট কাটাৰ UAE এইবিলাকৰ পৰা যদি অইল বা গেছ আনিব লগা হয় দেন ষ্ট্ৰেইট অফ হৰমুজ দি আহিব লাগিব আৰু ষ্ট্ৰেইট অফ হৰমুজটো কমপ্লিটলি কি কৰা আছে বন্ধ কৰি থৈ দিছে সো ইয়াৰ পৰা কেনেকৈ তেল আনো এইটো ৰাস্তা আমাৰ বন্ধ হৈ গ'ল কাৰেক্ট সেকেন্ড ৰাস্তাটো হৈ গ'ল এটো বাবল মণ্ডেব এফালদি এটা এফালদি এইকেইখন কাণ্ট্ৰিয়ে এক্সপোৰ্ট কৰিব নোৱাৰে এফালদি এক্সপোৰ্ট কৰিব লাগিলে এখন কাণ্ট্ৰিয়ে পাৰিব সেইখন হৈ গ'ল সাউদি আৰবিয়া এটা সাউদি আৰবিয়াৰ ক্ষেত্ৰতো প্ৰবলেম ক্ৰিয়েট কৰি দিছে ইৰানে ইয়েমেনৰ যোনখিনি হুথি ৰিবেলছ আছে তেওঁলোকৰ থ্ৰুদি এটেক কৰাই ইয়াতো প্ৰবলেম ক্ৰিয়েট কৰি দিছে ইণ্ডিয়া আনিব ক'ৰ পৰা নেক্সট ইউনাইটেড ষ্টেটছে বিচাৰে যে ইণ্ডিয়া তেল ক'ৰ পৰা আনক ইণ্ডিয়া তেল আনক ভেনেজুৱেলাৰ পৰা এইখন ভেনেজুৱেলা সাউথ আমেৰিকান কাণ্ট্ৰি এইখন নৰ্থ আমেৰিকাত US আছে তাৰ তলত ভেনেজুৱেলা আছে এটা ভেনেজুৱেলাৰ সিমানখিনি প্ৰডাকশ্যন কেপাচিটি নাইয়ে যে ইণ্ডিয়া নিচিনা কাণ্ট্ৰি এখনক সেইটো লেভেলত তেল দিব পাৰিব ঠিক আছে এটা USA কিয় বিচাৰে ভেনেজুৱেলাৰ পৰা কাৰণ আপোনালোকে জানে যে ভেনেজুৱেলাৰ ৰাষ্ট্ৰপতিক USA লৈ যোৱাৰ পিছত এটা মোটামুটি ভেনেজুৱেলাৰ যোনখিনি অইল সেক্টৰছ আছে গোটেইখিনি US কোম্পানীজ তাতে বহি আছে গতিকে আল্টিমেটলি ভেনেজুৱেলাও গ'ল সেকেন্ড আছিলে নিজৰ প্ৰবলেম ন এইটো দেন USA কৈছে আমাৰ পৰা ল ভাই আমাৰ পৰা ল'বলৈ বহুত দূৰ হয় US আছে একদম উল্টা গ্লোবটোৰ যদি মই একদম উল্টা ফালে যাওঁ তেতিয়া US আহি যায় শিপমেন্ট কষ্ট বেছি কাৰণ দূৰ বেছি তেলত কোনো ডিসকাউন্ট নিদিয়ে তাতো কষ্ট বেছি আৰু শিপমেন্ট দূৰ হলে ইন্স্যুৰেন্সও বেছি হ'ব গতিকে কষ্টলি অইল হু উইল বাই তো আমাৰ ওচৰত গৈ অপশ্যন কেটামানে থাকে ওৱান অফ দ্য গুড অপশ্যন ইজ ৰাছিয়া ঠিক আছে এখন হৈ গ'ল ৰাছিয়া আৰু ৰাছিয়াৰ পৰা আমি কেনেকৈ আনো এইফালে আমি অইলটো আনো তো ব্লেক সি পৰা এনেকৈ আহিব আনি পেলাই এইটো এনেকৈ সুৱেজ কেনাল হৈ পেলাই এনেকৈ বাবল মণ্ডেব দি পেলাই গুজৰাট পাই যায় দিছ ইজ দ্য ৰুট ৰাছিয়া আমাক চিপ অইলো দিয়ে ঠিক আছে চিপ অইলো প্ৰভাইড কৰে কাৰেক্ট সো এই কথা এই আৰ্টিকেলটোত এইটো বস্তুৱে লিখা আছে ঠিক আছে সৰি এই আৰ্টিকেলটোত সেইটো বস্তুৱে লিখা আছে লেট মি শ্ব' ইউ just a second okay fine okay all right so eto India wise record hai so India ki korile jua mahot July mahot motamoti 2.1% increase korile over June so kiman barrels anile motamoti 2.8 million barrels India purchase korise আৰু এটো এটা তাৰ এটা গ্ৰাফিক্যাল ৰিপ্ৰেজেন্টেশন এটো বহুত ধুনিয়াকে দিয়া আছে তো রাশিয়ান ফসিল ফুয়েল জুলাই মাহত একদম বেসিকে চাইনাই আনিছে এই ব্লু কালার পোরশনটো দেন ইন্ডিয়া আনিছে দেন তুর্কিয়ে এটো ইউৰোপিয়ান ইউনিয়নো ক্ৰুড অইল আনিছে তাৰ পিছত LNG আনিছে পাইপলাইন গ্যাস আনিছে এবোৰ গুটেবিলাক আনিছে বাট এওঁলোকৰ কথা কোনো নকয় সবৰে চকু ইন্ডিয়া আনিছে মই কলো ন ষ্টাৰ্টিংত যে এটো এটা প্ৰবলেম তাহাতৰ কাৰণে যে ইণ্ডিয়াটো চকুত পৰে ইয়াৰ ৰিজনটো বেলেগ বাৰু বাট এতিয়া কথা হল ইণ্ডিয়াই কৈছে যে আমি যোনটো ইম্পৰ্ট কৰিছো ইণ্ডিয়ান ৰিফাইনাৰীজ হেভ ইম্পৰ্টেড ৰেকৰ্ড 2.8 মিলিয়ন বেৰেলছ পাৰ ডে এটা বেৰেল মানে কি হয় যোনটো ড্ৰাম আমি যে ড্ৰাম বিলাক দেখো ন কোলা ৰঙৰ আই থিংক 150 লিটাৰ মানে এটা ড্ৰামত ধৰে তো এটা ড্ৰাম মানে এটা বেৰেল হৈ গ'ল কাৰেক্ট সো প্ৰত্যেক দিনাই আমি 2.8 মিলিয়ন বেৰেলছ মানে 28 লাখ বেৰেলছ আমি এভৰি ডে ইম্পৰ্ট কৰি আছো যোনটো বহুত বেছি মোটামুটি 55% of countries total crude oil imports of just over 5 million barrels per day India total imports or 55% লকে আমি কোপৰা ৰাছিয়াৰ পৰা আনি আছো এই কোৱেশ্চনটো ৰিসেন্টলি আমাৰ APSC প্ৰিলিমছতো খুদিছিলে যে ৰাছিয়ান অইলৰ ওপৰত আপোনালোকৰ কাৰণে এটো বহুত ইম্পৰ্টেন্ট ডেটা হয় যোনখিনি এক্সাম দিব কাৰেক্ট Then India was the second largest buyer of Russian fossil fuels in the July 2026 যত আমি 87% crude oil আনিছো আৰু তাৰ বাহিৰে আমি কোল আনিছো অলপ আৰু বাকি অইল প্ৰডাক্টস আমি আনিছো এটা কথা হল ইন্ডিয়া কৰে কি মই অলৰেডি কলো আপোনালোকক ইন্ডিয়া এটো বস্তু এক্সপোৰ্ট কৰে আৰু নট অনলি টু ৰাছিয়া আমি এক্সপোৰ্ট কৰি আছো টু অস্ট্রেলিয়া ইউৰোপিয়ান ইউনিয়ন ইউনাইটেড স্টেটস আমি US কো কৈছো কি ভাই US
টেৰিফ খেলা বাদ দে যদি তহঁতক কিবা তেল লাগে হেতু ক হেতু আমি দিব পাৰিম টেৰিফ তহঁতি কি কৰ কৰিছা আমাৰ একো মতলব নাই ঠিক আছে টেৰিফ খেলি থাকা আমাৰ একো প্ৰবলেম নাই হেতুক লৈ পেলে কিন্তু যদি তেল লাগে আমাক ক'ব পাৰা আমি তেলটো আমি উলিয়াই দি দিম ঠিক আছে ক্লিয়াৰ অলৰাইট সো এই বস্তুটো হোৱাৰ ৰিপৰ্টটো যেতিয়া ওলোৱাৰ লগে লগে অবভিয়াছ কথা US এডমিনিষ্ট্ৰেশ্যনক সুধিব কি আপোনালোকে কৈ আছে 100% টেৰিফ লগাব আৰু হেফালে ইণ্ডিয়াৰ ৰেকৰ্ড লেভেলত তেল কিনি আছে ইয়ে কিয়া চল ৰहा है ভাই তো এনিৱেজ তো দিছ মেন এওঁ হৈ গ'ল পিটাৰ নৱেৰো হৈ গ'ল এজন US প্ৰেচিডেণ্টৰ বহুত ক্লোজ মানুহ হয় তেওঁ ৰিপ্ৰেজেণ্টেটিভ হয় এডভাইজাৰ হয় তেনেকুৱা পজিশ্যনত আছে তো তেওঁ সুধিলে তেওঁ ক'লে কি চাওক প্ৰেচিডেণ্ট ডোনাল্ড ট্ৰাম্প আৰু নৰেন্দ্ৰ মোদীৰ মাজত এটা ভেৰি গুড ৱৰ্কিং ৰিলেশ্যনশ্বিপ আছে গতিকে মোক এইবিলাক নুসুধিব দে আৰ গোয়িং টু work out that our amongst themselves but it's not for me or any gaggle to get between them মই ইয়াত নুসুমাও তেওঁলোকে যি কৰে কৰি থাকিব মোক ইয়াত নুসুমাব সিম্পলি সাইড কাটি ওলাই গুচি গ'ল So now, in future, কি হয় টেৰিফ লগাই নলগাই সেইটো in future গম পাম but this is the scenario and আমাৰ কাৰণে অলপ প্ৰাউডো হয় কিয় কাৰণটো হৈ গ'ল আমি এক্সপোৰ্ট কৰি আছোঁ পেট্ৰলে হওক এটোত আমাৰ বেনিফিট কি থাকিব আমাৰ আৰু ৰাছিয়াৰ মাজত যোনটো ট্ৰেড ডেফিচিট আছে সেইটো অকমান আমাৰ অলপমান কমিব সেইটো এটা আমাৰ আশা আছে বাকি ইন ফিউচাৰ লেটস সি গতিকে কাৰোবাৰ বেনিফিট হলে কাৰোবাৰ লছ হয় কাৰোবাৰ লছ হলে কাৰোবাৰ বেনিফিট হয় গতিকে ইউক্ৰেইনে মিসাইল মাৰিলে সেইকাৰণে ৰাছিয়াই তেল কিনি আছে আশা কৰিছোঁ গোটেই টপিকটো বুজি পাইছে গতিকে থ্যাংক ইউ সো মাচ ভিডিওটো যদি ভাল লাগিছে প্লিজ লাইক কৰিব নাপাহৰিব আৰু শেয়াৰ কৰি দিব যিমানখিনি লাগে পাৰে থ্যাংক ইউ সো মাচ